নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগত খালী হোৱা 438টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে বিশেষকৈ এখন শ্বৰ্ট নটিফিকেশ্যন আউট হৈছে আৰু নটিফিকেশ্যনখন এখন চাওক আপোনালোকে। ইয়াত দিছে যে যিসকল কেণ্ডিডেটে ব্লক কোঅৰ্ডিনেটৰ আৰু ব্লক MIS এছিষ্টেণ্ট কাম একাউণ্ট পদৰ বাবে আবেদন কৰিব খোজে তেওঁলোকে 2 তাৰিখৰ পৰা আবেদন কৰিব পাৰিব। অৰ্থাৎ মাৰ্চৰ 2 তাৰিখৰ পৰা অনলাইন আৰম্ভ হ'ব। এতিয়া ব্লক কোঅৰ্ডিনেটৰৰ পোষ্ট খালী আছে 219টা আৰু ব্লক MIS এছিষ্টেণ্ট কাম একাউণ্টেণ্টৰ পদ খালী আছে 219টা। এতিয়া কেণ্ডিডেটছ আৰ ৰিকুৱাৰ্ড টু এপ্লাই ইন প্ৰেছক্ৰাইব ফ্ৰম থ্ৰু অনলাইন মোড অনলি মানে অনলাইনতহে এপ্লাই কৰিব লাগিব। নো আদাৰ মোড ফৰ ছাবমিশ্যন অফ এপ্লিকেশ্যন ইজ এলাউড। ডিটেইলছ অফ দ্য পোষ্ট এণ্ড ৰেমুনাৰেশ্যন এটচেট্ৰা। পোষ্টৰ সম্পৰ্কত ডিটেইলছত আৰু ৰেমুনাৰেশ্যন সম্পৰ্কত জানিবলৈ হ'লে ইনক্লুডিং দ্য ইনষ্ট্ৰাকশ্যন ফৰ ফিলিং আপ প্ৰেছক্ৰাইব অনলাইন ফৰ্ম উইল বি এভেইলেবল ইন দ্য ৱেবছাইট https://piprd.assam.recruitment.in। অৰ্থাৎ আপোনালোকে যদি এই পদসমূহৰ সম্পৰ্কত সবিশেষ তথ্যখিনি জানিব খোজে তেতিয়াহ'লে আপোনালোকে অনলাইন কৰিবলৈ ৱেবছাইটত যেতিয়া যাব তেতিয়াহে আপোনালোকে সকলোখিনি তথ্য পাব। অৰ্থাৎ https://piprd.assam.recruitment.in গৈ আপোনালোকে যেতিয়া অনলাইন কৰিবলৈ আপোনালোকে এই ৱেবছাইটত গ'লে সবিশেষ তথ্যখিনি পাব। আৰু অনলাইন কৰাৰ আগতে আপোনালোকে কেয়াৰফুলি সকলো ৰেষ্ট্ৰিকশ্যন পঢ়ি লোৱা উচিত। আৰু চাওক অনলি লাষ্ট নোট ইয়াত এটা নোট আছে চাওক। নো আদাৰ ডকুমেণ্ট দ্য হাৰ্ড কপি অফ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম ৰেজিষ্ট্ৰেশ্যন শ্লিপ এটচেট্ৰা এইখিনি মানে প্ৰয়োজন নাই। আৰ ৰিকুৱাৰ্ড টু বি চেণ্ড টু দ্য ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট আছাম। অৰ্থাৎ কোনো ধৰণৰ ডকুমেণ্টছ বা হাৰ্ড কপি বা অনলাইন এপ্লিকেশ্যন ফৰ্ম ৰেজিষ্ট্ৰেশ্যন শ্লিপ এইবিলাক আপোনালোকে পঞ্চায়তলৈ পঠিওৱাৰ কোনো প্ৰয়োজন নাই। অৰ্থাৎ ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টলৈ পঠিওৱাৰ আপোনালোকৰ কোনো প্ৰয়োজন নাই। আৰু লাষ্ট ডেট চাওক অনলাইন ফৰ্ম মে বি ফিল আপ 2002 অনলাইন ফৰ্ম মে বি ফিল 2/3/2023 টু মিডনাইট 24/3/2023। অৰ্থাৎ 2/3 পৰা অনলাইন আৰম্ভ হ'ব আৰু 24/3/2023 লাষ্ট ডেট থাকিব। এপ্লিকেশ্যন উইল বি ফিল আপ আফটাৰ এক্সপায়াৰ্ড অফ দ্য গিভেন ডেট এজ দ্য লিংক ডিজেবল। কেইটামান নোট আছে চাওক। দ্য এপ্লিকেণ্টছ আৰ এডভাইজ টু ছাবমিট অনলি এ ছিংগুল এপ্লিকেশ্যন এগেইনষ্ট ইচ পোষ্ট। এটা পোষ্টৰ বাবে আপোনালোকে এখন এপ্লিকেশ্যন দিব লাগিব। হাউএভাৰ ইফ ডিউ টু এনি unavoidable situation he submits another multiple application then he must ensure that the application with the higher registration number is complete in all respect which will be accepted. Next ahile canvassing directly or indirectly shall disqualify candidate প্ৰত্যক্ষ বা পৰোক্ষভাৱে এই পোষ্ট লাভ কৰিবৰ বাবে কিবা 90 ধান্দা কৰে তেতিয়াহ'লে ডাইৰেক্টলি আপোনালোকৰ কেণ্ডিডেটে কেনচেল কৰা হ'ব। নো মেনুৱেল এপ্লিকেশ্যন ফৰ্ম উইল বি একচেপ্টেড। আৰু কোনো ধৰণৰ অফলাইনত ফৰ্ম আপোনালোকৰ ব্যৱহাৰ নকৰে। গতিকে এই পদসমূহৰ বাবে যদি আপুনি এপ্লাই কৰিব খুজিছে অতি সোনকালে আপোনালোকে পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন বিভাগৰ যিটো ৱেবছাইট https://siprd.assam.recruitment.in গৈ আপোনালোকে সকলোখিনি তথ্য জানি লওক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।